হ্যালো ফ্রেন্ডস, কি খবর সকলোর? আশা করো সকলো ভালে আছে। সকলকে পুনর্বার নতুন একটা ভিডিও লৈ স্বাগতম জানাইছো। আর আজি ভিডিওটো অকনমান বেলেগ ধরনের, মানে এটো হৈছে একটা টোর ভ্লগ। আমি এফালে যাবলে ওলাইছো, একদম সাডেন প্ল্যান হয়, কোনো ধরনের প্রিপারেশন নাছিল, আমি যাম বুলি কোনো ভাবা নাই, একদম সাডেনলি প্ল্যান হল। দুদিনের ভিতর টিকট করে মেলি আজরি ভবাই নাছিল যে এনেকুয়া একটা দিন পটককে আহিব বুলি, একেবারে ভবা নাছিল আমি। আর এয়া বেশি নকম, আর ভিডিওটো চাই থাকি গম পাই গৈ থাকিব। অবশেষত আহি আহি আমি এয়ারপোর্ট পালোহি, গুৱাহাটী এয়ারপোর্ট। আর অলপ সময়ের পিছতে আমার ফ্লাইট আছে, কত যাও কি করো সকলখিনি সবিশেষ ভিডিওটো চাই থাকলে গম পাবো। বলক ভিডিওটোর মাজলে সোমাই যাও। আমি আহি পালোহি। অমু হ্যালো হ্যালো, এটা রাতির সময় হয়েছে, 8 বাজিছে, আমার ফ্লাইট আছে 8:30 বাজার। আর আমি গৈ পামগৈ 2:30 বাজিব রাতির। আর গৈ পাই কৈ আছো আমি কত আহিছো, সকলকে দেখাই থাকিম, ভিডিওটো চাই থাকিব। গরম আছে কিন্তু দেই, মোলাই লাই টেস্টি নে, টেস্টি। ফ্লাইটৰ ভিতৰৰ চকলেট চিপ কুকিজ। তুমি কি লৈছা, চাহ নে কফি? ব্ল্যাক কফি। আর এয়া চকলেট চিপ চিপ কুকিজ। এফালে খেসামু মেগি, মো লৈছো এটা ব্ল্যাক কফি। এয়া আমার সার মেগি খাই করে ফুলে টুকনি। আর 10:30 হয়ে গেল, আমি দিল্লি পাই গেছি। আমি এতিয়া পাই গলো হি দিল্লি, দিল্লি এয়ারপোর্টত আছো, কিন্তু আমার যাত্রাটো এতিয়া শেষ হওয়া নাই, আর 3 ঘন্টা যাবলে আছে। আর এতিয়া সময় হয়েছে, চাই দিছো রব, হ্যাঁ এতিয়া সময় হয়েছে 11:00, 11:15। আর 3 ঘন্টামানের পিছতে আমি আমার ডেস্টিনেশন পামগৈ, গতি এতিয়াও আমার লগতে অব্যাহত থাকক, একদম গৈ পাই কৈ আছো আমি কত আহিছো। ফ্লাইটত আহিছিলোঁ, কিবা খেলি মেলি হ'ল, সেইখন এতিয়া আমি যোৱা জেগাটোলৈ নাযায়, আৰু গতিকে আকৌ ফ্লাইট চেঞ্জ কৰিব লগা হ'ল, কাৰণে ইয়াতে বহুত দেৰি হৈ গ'ল। পৰা কেইটা বাজিল এতিয়া? এতিয়া 12:00 বাজি গ'ল, আমি দিল্লীতে আছোঁ, মানে সিফালে গৈ পাওঁতে আৰু দেৰি হৈ যাব। ঠিক আছে, তেনেহ'লে একদম গৈ তাত গৈ পাইহে আপোনালোকক লগ পাই আছোঁ, এতিয়ালৈ বাই বাই। টেক্সি টেক্সি, এতিয়া ৰাতিৰ সময় হৈছে 3:08, লাগেজবোৰ উঠোৱা হৈছে, পোৱালি কোচত আছে, এখানে ভূ পাই আছো মই। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া সময় হৈছে ৰাতিপুৱা 3:30 বাজিছে, আৰু আমি আহি কত পালোহি? মোৰ এই ঘৰ নহয়, আমি কত আহিছো আমি আজি আহিছো গোৱালে। আর বর্তমান আমি এতিয়া আছো সাউথ গোৱা এয়ারপোর্টৰ একদম ওচৰতে, এইটো কি বুলি কয়, NOI নেভাল অফিচাৰ ইনষ্টিটিউটৰ কলনি গেষ্ট হাউচ হয়। তাতে এওঁৰ এজন ফ্ৰেণ্ড আছিলে, তেখেতৰ যোগেদি মানে যিহেতু এয়ারপোর্টটো সাউথ গোৱাত হয় আৰু নর্থ গোৱালে বহুত দূৰ হয়, আৰু আমি আহি পাইছো বহুত দেৰিকে, সেইকাৰণে ওচৰতে এই সুবিধাটো থকাৰ কাৰণে আমাৰ তেখেতে হেল্প কৰি দিলে ফ্ৰেণ্ডজনে, আৰু আমি আহি পেলাই এতিয়া গেষ্ট হাউচ আছো। খুব ধুনীয়া হয় গেষ্ট হাউচটো, মই কাইলৈ ৰাতিপুৱা আপোনালোকক দেখুৱাম, বিৰাটেই ধুনীয়া, চাফ চিকুণ এটা ঘৰৰ নিচিনা। আজি ৰাতিটো ইয়াত থাকি আমি কাইলৈ ৰাতিপুৱা নৰ্থ গোৱালৈ যাম, আৰু তাৰপিছত আপোনালোকক ভাল ভাল ব্লগ দিবলৈ চেষ্টা কৰিম যিমানখিনি পাৰোঁ। আজিলৈ আৰু ভিডিঅ' বনোৱাৰ মোৰ ধৈৰ্য নাই, বহুতেই বেছি ভাগৰ লাগিছে, এতিয়া শুম, ৰাতিপুৱা আপোনালোকক লগ পাম আকৌ। মো গুড নাইট কৈ দিয়া, ওইটো আমাৰ টোপো আহি গ'ল ন, ঠিক আছে না, বাই বাই, কাইলৈ ৰাতিপুৱা লগ পাই আছোঁ। হ্যালো ফ্রেন্ডস, গুড মর্নিং ফ্রম গোয়া।
এতিয়া সময় হৈছে ৰাতিপুৱা 8 বাজিছে মই উঠি কৰি গা পা ধুই কৰি আজৰি হলো ইহঁতো উঠিলে তাৰপিছতে চাহ খালো চাহ নিজে বনাই কৰি খাইছো সকলোখিনি সুবিধা আছে গেষ্ট হাউছত নিজৰ ঘৰত থকাৰ নিচিনাকে আৰু বিৰাতে চাফ চিকুণ বহুত ভাল লাগিলে ৰাতি টোপনিটো বিৰাত ধুনীয়াকৈ গৈছে ঘৰৰ বিচনাত শোৱাৰ নিচিনা মই আপোনালোকক কৈছিলো মই ধুনীয়াকৈ ঘৰটো ঘৰ বুলিয়ে কৈছো আৰু ঘৰটোৰ টোৰ দিম গোৱাত একদম নিজৰ ঘৰত থকাৰ নিচিনা লাগিছে গোৱাত ঠিক আছে বলক দেখুৱাই আছো আপোনালোকক ঘৰটো এইফালেদি আমি এন্ট্ৰেন্স কৰিলোঁ কৰিয়ে এইটো চোফা এৰিয়া এই বেক চেকবোৰ ইগনোৰ কৰিব দেই আমি আনি পেলাই এনেকৈয়ে থৈ দিয়া আছে এইটো চোফা এৰিয়া এইফালে আছে এইটো ইনভাৰ্টাৰ এখন এখন ডাইনিং টেবুল তাৰপিছতে এইফালে আছে এইটো কিচেন ইয়াতে গ্ৰীণ টি টি কফি চব আছে লগত এটা অ'ভেন দি দিছে কাপ চাপ চব গোটেইখিনি আছে ইলেক্ট্ৰিক কেটল ফ্ৰিজ ফ্ৰিজত কিবা কিবি ৰাখিছেও কল্ড ড্ৰিংকছ চল্ড ড্ৰিংকছ এনেকুৱা ধৰণৰ তাৰপিছতে এইফালে আছে আমাৰ ৰুমটো এইটো হৈছে বেডৰুমটো সুবিধা সকলোখিনি আছে এইফালে এখন ড্ৰেছিং এইটো এটা ৱাৰ্ড্ৰব তাৰপিছতে লগতে আছে এইটো বাথৰুম আৰু এইফালে আছে এখন ধুনীয়া বেলকনি এইখন গ্ৰীণি গ্ৰীণি দেউতা মানুহ আৰু হাজবেণ্ড গৈছে অকণমান এনেই চাৰিওফালে এনেই অকণ ঘূৰিবৰ কাৰণে ৰাতিপুৱাৰ সময় ধুনীয়া হৈ আছে চাৰিওফালে সেউজীয়াৰে এতিয়া ব্ৰেকফাষ্টটো অৰ্ডাৰ কৰা হৈ গ'ল তেওঁলোকে ইয়াতে ৰুম চাৰ্ভিচ কৰিবহি ৰুমতে আৰু তাৰপিছত ইয়াৰ পৰা ওলাই যাম আমি নৰ্থ গোৱালৈ বৰ্তমান আমি চাউথ গোৱাত আছোঁ আৰু এইকেইদিন নৰ্থ গোৱাত চাম যিমান দিন পাৰোঁ এদিন দুদিন কিবা এটা হ'ব আৰু তাৰপৰা আকৌ আমি চাউথ গোৱা আহিম আহিলে তেতিয়া আকৌ ইয়াতে থাকিম এইটো ৰুম আমি বুক কৰি থৈছোঁ তাৰপিছত চাউথ গোৱা চাই মেলি পেলাই ইয়াৰ পৰা ক'ৰবাত ক'ৰবাত যাম দেখুৱাই থাকিম আপোনালোকক য'ত য'ত যাওঁ ধুনীয়া ধুনীয়া ব্লগ দিবলৈ চেষ্টা কৰিম ধুনীয়া ধুনীয়া পৰিৱেশ ঠাই সেইবোৰ দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ তেনেহ'লে আজিৰ ব্লগটো আৰু বেছি দীঘলীয়া নকৰোঁ ব্ৰেকফাষ্ট কৰি পেলাই নৰ্থ গোৱা যাম আৰু নৰ্থ গোৱাত গৈ কি কি কৰোঁ সেইটো নেক্সট ব্লগত দিম ব্ৰেকফাষ্ট আহি গ'ল আলু পৰাঠা পুৰি চব্জি বাটাৰ ৰুটি আৰু আমলেট একদম চিম্পল ডায়েট যিহেতু ৱেডাৰটো চেঞ্জ হৈছে গোৱা ৱেডাৰটো আৰু গতিকে লগালগ বেছি কিবা কিবি খাইলে পেটৰ প্ৰব্লেম হ'ব গতিকে আমি ব্ৰেকফাষ্ট খাই লওঁ আৰু এই ব্লগটো ইমানতে শেষ কৰিছোঁ বাই বাই।